আজি রাজ্য সরকারৰ কেবিনেট বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত জনতা ভৱনত সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'ব এই বৈঠক। এই বৈঠকত কেবাটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে। আমি পুনৰ জনাইছো, আজি ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত জনতা ভৱনত সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'ব এই বৈঠক। বৈঠকত কেবাটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰাৰ সম্ভাৱনা আছে।